নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ জব নিউজ আছাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আজি আমি এই ভিডিঅ'ত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম যিবোৰ প্ৰশ্নৰ উত্তৰ অহা অসম পুলিচ আৰু গ্ৰেড থ্ৰী আৰু ফ'ৰৰ নিযুক্তি পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ গতিকে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ প্ৰশ্ন অসম প্ৰাথমিক শিক্ষা আইন কিমান চনত গৃহীত কৰা হৈছিল উত্তৰ ঊনৈছশ ছাব্বিছ চনত গৃহীত কৰা হৈছিল অসম প্ৰাথমিক শিক্ষা আইন ঊনৈছশ ছাব্বিছ চনত গৃহীত কৰা হৈছিল দুই নম্বৰ প্ৰশ্ন ভাৰত চৰকাৰ আইন কেতিয়া গঠন কৰা হৈছিল উত্তৰ ঊনৈছশ পঁয়ত্ৰিছ চনত গঠন কৰা হৈছিল ভাৰত চৰকাৰ আইন ঊনৈছশ পঁয়ত্ৰিছ চনত গঠন কৰা হৈছিল তিনি নম্বৰ প্ৰশ্ন অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ কেতিয়া গঠন কৰা হৈছিল উত্তৰ ঊনৈছশ চৌৰাশী চনত গঠন কৰা হৈছিল অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ ঊনৈছশ চৌৰাশী চনত গঠন কৰা হৈছিল চাৰি নম্বৰ প্ৰশ্ন সোণৰ চামুচ মুখত লৈ আত্মজীৱনীটো কাৰ আত্মজীৱনী উত্তৰ প্ৰণৱজ্যোতি ডেকাৰ আত্মজীৱনী সোণৰ চামুচ মুখত লৈ আত্মজীৱনীটো প্ৰণৱজ্যোতি ডেকাৰ আত্মজীৱনী পাঁচ নম্বৰ প্ৰশ্ন পোনপ্ৰথমে ফিফা বিশ্বকাপ খিতাপ কোনখন দেশে লাভ কৰিছিল উত্তৰ উৰুগুৱে প্ৰথম ফিফা বিশ্বকাপ খিতাপ উৰুগুৱে লাভ কৰিছিল ছয় নম্বৰ প্ৰশ্ন মহগড় ৰণ কিমান চনত সংঘটিত হৈছিল উত্তৰ ওঠৰশ বাইছ চনত ওঠৰশ বাইছ চনত মহগড়ৰ ৰণ সংঘটিত হৈছিল আঠ নম্বৰ প্ৰশ্ন ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আইন কিমান চনত গৃহীত হৈছিল উত্তৰ ঊনৈছশ আঠচল্লিছ চনৰ ন ডিচেম্বৰত গৃহীত হৈছিল ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আইন ঊনৈছশ আঠচল্লিছ চনৰ ন ডিচেম্বৰত গৃহীত হৈছিল আঠ নম্বৰ প্ৰশ্ন লুইত কোঁৱৰ বুলি কাক জনা যায় উত্তৰ ৰুদ্ৰ বৰুৱা লুইত কোঁৱৰ বুলি ৰুদ্ৰ বৰুৱাক জনা যায় ন নম্বৰ প্ৰশ্ন অসম চুক্তি অনুসৰি কোনটো তেল শুধনাগাৰ স্থাপন হৈছিল তেল শুধনাগাৰ সংস্থাপন কৰা হৈছিল দহ নম্বৰ প্ৰশ্ন স্বাধীনতাৰ পুনৰ উদ্ধাৰৰ শেষ ৰণটো কি আছিল উত্তৰ মহগৰৰ ৰণ ওঠৰশ বাইশ চনত সংঘটিত হৈছিল স্বাধীনতাৰ পুনৰ শেষ ৰণটো আছিল মহগড়ৰ ৰণ এঘাৰ নম্বৰ প্ৰশ্ন ডিছকভাৰী অৱ আছাম নামৰ গ্ৰন্থখনৰ লেখক কোন উত্তৰ সতীশ চন্দ্ৰ কাকতি ডিছকভাৰী অৱ আসাম নামৰ গ্ৰন্থখনৰ লেখক হ'ল সতীশ চন্দ্ৰ কাকতি বাৰ নম্বৰ প্ৰশ্ন ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ নামৰ গ্ৰন্থখনৰ লেখক কোন উত্তৰ সঞ্জীৱ বৰুৱা ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ নামৰ গ্ৰন্থখনৰ লেখক হ'ল সঞ্জীৱ বৰুৱা তেৰ নম্বৰ প্ৰশ্ন ভূপাল গেছ দুৰ্ঘটনা কিমান চনত সংঘটিত হৈছিল উত্তৰ ঊনৈছশ চৌৰাশী চনত ভূপাল গেছ দুৰ্ঘটনা ঊনৈছশ চৌৰাশী চনত সংঘটিত হৈছিল চৈধ্য নম্বৰ প্ৰশ্ন চুতীয়া ৰাজ্যৰ শেষ ৰজাজন কোন আছিল উত্তৰ নীতিপাল চুতীয়া ৰাজ্যৰ শেষ ৰজাজন আছিল নীতিপাল পোন্ধৰ নম্বৰ প্ৰশ্ন বড়ো সাহিত্য সভা কেতিয়া গঠন কৰা হৈছিল উত্তৰ ঊনৈছশ বাৱন্ন চনত বড়ো সাহিত্য সভা ঊনৈছশ বাৱন্ন চনত গঠন কৰা হৈছিল এইকেইটা আছিল আজিৰ ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব শেষত যদি ভিডিঅ'টো কমেণ্ট কৰি শুধৰাই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে I know it.